এইটো আপোনালোকৰ মানে ফাৰ্মলৈ খানা হোৱা নাই, মানে ব্ৰইলাৰ খোৱা খানা হোৱা নাই, তো আপুনি কি খুৱাইছে ইমান দিনে? ইমান দিনে কি খুৱাইছোঁ মানে দানাটো অহাই নাই তেতিয়াৰ পৰা। হয়, এতিয়া ধৰক আমি ধান চাউল ভাত দিওঁ কেতিয়াবা, আৰু আনহাতে মোৰ ঘৰত পোহা মুৰ্গী পোৱালিও খুটি খুটি খায় সিহঁতি। হয় নেকি? খাবলৈ পোৱা নাই বহুত দিনৰ পৰা। হয় হয়। কিমান আছে ইয়াত আপোনালোকৰ ব্ৰইলাৰ? ব্ৰইলাৰ আমাৰ 35। হয় নেকি? তো আপোনালোকে ভাত মানে খুৱাই আছে? মই ভাত দিওঁ, ধান দিওঁ। হয়। কলগছ চলগছ এনেকৈ সেইবিলাক খায় আৰু। হয়। খাবলৈ সিহঁতি কিমান দিনৰ পোৱা নাই, মানুহ আহিলে ভৰিকে খায়, ভৰিকে খুটি দিয়ে এনেকুৱা হৈছে। এতিয়া চৰকাৰৰ প্ৰতি আহ্বান কি ধৰক আপোনালোকৰ, যিহেতু কৰোণা ভাইৰাছৰ বন্ধ লকডাউন কৰি থোৱা আছে, তথাপিও আপোনালোকৰ কাৰণে কি আহ্বান কৰিব চৰকাৰ? হয়, আপুনি দানা গাড়ীখন মানে খুলি দিবলৈ আপোনালোকে আমি আহ্বান কৰিছোঁ আৰু। হয় হয়। মোৰ নামটো নৰেন বৰা। নৰেন বৰা, হয়। আপুনি কিমান দিনৰ পৰা ফাৰ্মত আছে? মই এতিয়া ধৰক মোৰ মোটামুটি দুবছৰ হ'ল। দুবছৰ হ'ল? হয় হয়। দুবছৰ ভিতৰত কোনোদিনে প্ৰব্লেম অহা নাই? দুবছৰ দিনত কোনোদিনে প্ৰব্লেমটো নাই, এইবাৰহে এনেকুৱা হৈছে কৰোণাৰ ভাইৰাছৰ কাৰণে। মানে ধৰক মানে চবৰ এটা হেৰি হৈছে, মানে বেমাৰৰ মানে ধৰক কৰোণা ভাইৰাছৰ অহাৰ কাৰণে মানে ধৰক এটা চৰকাৰে পদক্ষেপ লৈছে, মানে ধৰক গাড়ী মটৰৰ লকডাউনৰ কাৰণে। এতিয়া ধৰক চৰকাৰে এটাই হেৰি কৰি দিয়ক, মানে আমাক ধৰক মানে দানাটো ধৰক গাড়ী দানাৰ যিবিলাক গাড়ী আহে নহয়, গাড়ীখন মানে ধৰক অনুমতি দিলে ভাল হ'লে, গাড়ীখন আহিবলৈ আহিবৰ কাৰণে। হয় হয় হয়। যিটো আপোনালোকৰ জীৱিকা এইটোৱেই? হয় হয়, আমাৰ জীৱিকা এইটোৱে। আমাৰ এইটো এইটো বাহিৰে আমাৰ জীৱিকা একো নাই, আমাৰ খেতি পথাৰ নাই, আমি এনেকৈ এইটো ধৰক আমি এনেকৈ কৰি খাই আছোঁ। হয় হয়। এতিয়া কিমান দিনৰ পৰা খাবলৈ? এতিয়া মোটামুটি আমাৰ ধৰক এতিয়া মোটা 13-14 দিনমান হ'ল। হয়। 13-14 দিনৰ আপোনালোকে কি দি আছে এতিয়া? মানে বৰ্তমান আমি এতিয়া ধৰক মানে দোকানৰ পৰা কণ্ট্ৰলৰ পৰা এই চাউল মানে ধৰক খুৱাওঁ, তাৰপৰা ধৰক কিনি আনো চাউল, এনেকৈ খুৱাই আছোঁ। কলগছ কল এনেকৈ বনাই বনাই খুৱাই আছোঁ। হয় হয়, ঠিক আছে, ধন্যবাদ।